ৰবাচোন ৰবা তোমালোকে ইমান গণ্ডগোল কিয় কৰি আছা মই এটা কবিতা কৰিম তোমালোকে মন্দিৰ শুনিবা দেই কবিতাটো হল আমাৰ গাঁও লিখিছে কবি আনন্দ চন্দ্ৰ বৰুৱাদেৱে আমাৰ গাঁও শুৱনি আমাৰ গাঁওখনি অতি শুৱনি গছেৰে ভৰা দাই ভৰি ভৰি ফল ফুল লাগে ক'তো পাওঁ তল সৰা শুৱনি আমাৰ ধাননি পথাৰ ধানেৰে উপচি পৰে শুৱনি নদীৰ পানীৰ ভৰা ঘাট মুদৈয়ে বেপাৰ কৰে ছালত কোমোৰা লাও জিকা ভোল ভঁৰালত জহা ধান গোহালিত গৰু পুখুৰীত মাছ বাৰীত তামোল পাণ গছৰ তালত শুৱনি চৰাই শুৱলা সংগীত গাই শাকনিত শাক ফুলনিত ফুল দেখিলে হিয়া জোৰাই ঘৰে ঘৰে ৰং ধেমালিৰ হাত ঘৰে ঘৰে হাঁহি মুখ

গুড মৰ্ণিং গুড মৰ্ণিং তহঁতে মই নহালৈকে বৰ হুলস্থুল কৰি থাক মই নাই কৰা ছাৰ কি কৰিছে কৰা হ'ব হ'ব আকৌ হুলস্থুল নকৰিবি আচ্ছা আজি মই কি পঢ়াম বুলি কৈছিলোঁ মনত আছেনে আছে ছাৰ ৰ তই নালাগে ক'বলৈ বেলি তই কচোন মই আজি কি পঢ়াম বুলি কৈছিলোঁ এইয়া মই ক্লাছৰুমত কোৱা কথাবোৰ তাৰমানে তহঁতে মন দি নুশুন নহয় জানো ছাৰ আজি চাফাই কামৰ বিষয়ে পঢ়াম বুলি কৈছিল দেখিলি নে বেলি ই কেনেকৈ ক'ব পাৰিলে তোৰ লগৰ বন্ধুৱে যেতিয়া ক'ব পাৰিছে

নে আৰু কিবা আছে স্কুল আহোঁতে গা পা ধোৱা ছাৰ আৰু ছাৰ আমি পিন্ধা কাপোৰ মানে ফ্ৰক চাৰ্ট পেণ্ট আদি ধুই লোৱা ছাৰ বাৰু বুজিলোঁ কিন্তু ইয়াৰ লগতে আমাৰ ঘৰৰ বাঁহীৰ ভিতৰ পদূলিমুখ আদি পৰিষ্কাৰ কৰি আমাৰ অঞ্চলটোক পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাটোকো চাফাই কামৰ ভিতৰত বুজায় তহঁতে জাননে আমাৰ চৰকাৰে যে আমাৰ দেশখনত স্বচ্ছ অৰ্থাৎ নিকা কৰি ৰাখিবলৈ এক অভিযানৰ সূচনা কৰিছে আমাৰ চৰকাৰে আমাৰ দেশখনক স্বচ্ছ আৰু নিকা কৰিবলৈ স্বচ্ছ ভাৰত অভিযান বুলি এক ৰাষ্ট্ৰীয় অভিযানৰ সূচনা কৰিছে স্বচ্ছতা স্বচ্ছতা এনে কাহিলা যিয়ে ব্যক্তিৰ মন মগজুত এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলায় আমি যদি এখন ৰাষ্ট্ৰ উন্নতি কৰাৰ কথা চিন্তা কৰোঁ তেনেহ'লে ব্যক্তি বিশেষে উন্নতি হোৱাটো অতি প্ৰয়োজনীয় আৰু স্বচ্ছ ভাৰতৰ অৰ্থ হৈছে এখন নিকা পাৰিপাৰ্শ্বিক পৰিৱেশত ভাৰতক পৰিচয় কৰাই দিয়া ছাৰ মোৰ স্বচ্ছতা মানেনো কি সেইটো বাৰু বুজিলোঁ কিন্তু ছাৰ স্বচ্ছ ভাৰত অভিযান মানেনো কি স্বচ্ছ ভাৰত অভিযান হৈছে ভাৰত চৰকাৰৰ উদ্যোগত চলা এক অভিযান যাৰ উদ্দেশ্য সকলোকে দ্ৰুতগতিত সাৰ্বজনীন অনাময় ব্যৱস্থাৰ আওতালৈ অনা আৰু লগতে ব্যক্তিগত অনাময় ব্যৱস্থাৰ আৱশ্যকতা আৰু দেশখনক চাফ চিকুণ কৰি ৰখাৰ প্ৰয়োজনীয়তাৰ প্ৰতি মানুহক সচেতন কৰি ৰখা এতিয়ালৈকে মুকলি হোৱা স্বচ্ছতাৰ আঁচনিসমূহৰ ভিতৰত স্বচ্ছ ভাৰত অভিযান আটাইতকৈ লেখত ল'বলগীয়া আঁচনি ছাৰ আমাৰ চৰকাৰেনো কেতিয়া এই অভিযানৰ শুভ আৰম্ভ কৰিছিল ভাল প্ৰশ্ন কৰিছ দেই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুই হাজাৰ চৈধ্য চনৰ দুই অক্টোবৰ অৰ্থাৎ গান্ধী জয়ন্তীৰ দিনা উক্ত উদ্দেশ্য আগত ৰাখি এই স্বচ্ছ ভাৰত অভিযানৰ শুভাৰম্ভ কৰিছিল এই অভিযানৰ আগতে আমাৰ দেশত আৰু এনেকুৱা অভিযান নেকি স্বচ্ছ ভাৰত অভিযান আমাৰ কেৱল গাঁও অঞ্চলতে হয় নেকি ছাৰ নহয় স্বচ্ছ ভাৰত অভিযানৰ দুটা উপ অভিযান আছে স্বচ্ছ ভাৰত অভিযান গ্ৰামীণ আৰু স্বচ্ছ ভাৰত অভিযান নগৰীয়া ছাৰ তাৰমানে এই আঁচনিৰ মূল উদ্দেশ্য হৈছে পৰিৱেশ সুৰক্ষিত কৰি ব্যক্তিৰ সুস্বাস্থ্য নিশ্চিত কৰা নহয় জানো ছাই অঁ আৰু ইয়াৰ লগতে অনাময়ৰ সু ব্যৱস্থা সম্পৰ্কে সজাগতা বৃদ্ধি কৰা দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালক আশী শতাংশ অৰ্থ সাহাৰ্য প্ৰদান কৰা কেঁচা শৌচাগাৰসমূহৰ ঠাইত অনাময় শৌচাগাৰ নিৰ্মাণ কৰা আদিক আঁচনি ৰূপায়ণ কৰাৰ বাবে নিৰ্ধাৰণ কৰা হৈছে অস্বাস্থ্যকৰভাৱে মুক্ত পৰিৱেশত শৌচ কৰা বন্ধ কৰাৰ লগতে মানুহৰ মাজত অনাময়ৰ সু ব্যৱহাৰৰ এক অভ্যাস গঢ়ি তোলাই হৈছে এই আঁচনিৰ লক্ষ্য চাহ আমাৰ ঘৰৰ কাষতে মানুহ এঘৰ আছে সিহঁতৰ শৌচাগাৰ এটা আছে কেৱল নামতহে শৌচাগাৰৰ পাইপডাল কিন্তু ৰাস্তাৰ নলাত পৰি আছে গোন্ধত থাকিব নোৱাৰি ছাৰ ছাৰ ই বৰ বেয়া কথা ই আইন বিৰুদ্ধ এইবোৰ কৰা মানুহক আইনে শাস্তি দিয়ে এই কৰ্মই বায়ু প্ৰদূষিত কৰে বেমাৰৰ বীজাণুবোৰ বেছিকৈ বিয়পায় আৰু এইবোৰ কাৰণতে চৰকাৰে অনাময় আঁচনি হাতত লৈছে ছাৰ আমাক এই অনাময় আঁচনিৰ বিষয়ে ভালকৈ বুজাই কওকচোন কোন তেনেহ'লে এই আঁচনিৰ জৰিয়তে চৰকাৰে বিনামূলীয়াকৈ বিজ্ঞানসন্মতভাৱে শৌচাগাৰ বনাই দিয়ে বৰ্তমান আমাৰ দেশৰ চহৰে নগৰে গাঁৱে ভূঞে সকলোতে এই আঁচনিৰ কাম চলি আছে এই আঁচনিৰ ফলত আমাৰ দেশৰ বায়ু প্ৰদূষণ ভালেখিনি প্ৰতিৰোধ কৰিব পৰা হৈছে বায়ু প্ৰদূষণ মানেনো কি চাই বায়ু প্ৰদূষণ মানে হ'ল বতাহত বেমাৰৰ বীজাণু ধূলি ধোঁৱা গেছ উৰি আহি মানুহৰ উশাহ নিশাহৰ জৰিয়তে মানুহৰ শৰীৰত প্ৰৱেশ কৰি বেমাৰৰ সৃষ্টি কৰে তাকেই বায়ু প্ৰদূষণ হোৱা বুলি কয় তেনেহ'লে গাঁৱত ক'ত চহৰত বায়ু প্ৰদূষণৰ মাত্ৰা বেছি নেকি ছাৰ গাঁৱতকৈ চহৰত বায়ু প্ৰদূষণৰ মাত্ৰা বহুগুণে বেছি কিয় ছাৰ প্ৰথম কথা চহৰত গছ গছনি বেছি নাই বিভিন্ন ধৰণৰ যান বাহন তাৰ উপৰি কল কাৰখানাবিলাকৰ পৰা নিৰ্গত হোৱা দূষিত ধৱা পথৰ কাষত পেলাই থোৱা জাবৰ জোঁথৰ অপৰিষ্কাৰ নলা নৰ্দমাৰ পৰা ওলোৱা বিকট গোন্ধ এই সকলোবোৰৰ কাৰণেই গাঁও অঞ্চলতকৈ নগৰ অঞ্চলত বায়ু প্ৰদূষণ বেছি সেইকাৰণে মানুহে সদায় নলা নৰ্দমা চাফ চিকুণ কৰি ৰাখিব লাগেনে ছাৰ একদম ঠিক কথা কৈছ তাৰ উপৰিও চৰকাৰে নগৰ অঞ্চলৰ গোটা আৱৰ্জনাবোৰ সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিৰে পুনৰ ব্যৱহাৰৰ যোগ্য কৰি তুলিবলৈ আঁচনি হাতত লৈছে তেনে অৱস্থাত মানুহে সহযোগ কৰিবলৈ আৱৰ্জনাবোৰ জ্বলাই পুৰি পৰিৱেশ ধ্বংস নকৰি সেইবোৰ পৃথককৈ পেলোৱাৰ ব্যৱস্থা কৰিব লাগে তই কোৱাৰ দৰে নলা নৰ্দমাবোৰতো চাফা কৰিবই লাগে কাৰণ নলা নৰ্দমাত লেতেৰা জমা হৈ থাকিলে মহে কণী পাৰে আৰু সেই মহৰ পৰাই মানুহৰ ডেংগু এনকেফেলাইটিছ আদি বেমাৰ হয় ছাত ডেংগু মানেনো কি ডেংগু ডেংগু মহ মানে হ'ল এবিধ মাৰাত্মক বেমাৰৰ বীজাণু কঢ়িয়াই অনা মহ যি যি মহে কামুৰিলে ডেংগু বেমাৰ হ'বই তেনেহ'লে ছাৰ আমাৰ ঘৰৰ চৌপাশে থকা নলা নৰ্দমাবোৰ আজিয়ে দেউতাক চাফা কৰিবলৈ ক'ম ছাৰ কেৱল নলা নৰ্দমাই নহয় ঘৰৰ পিছফালে জমা কৰি ৰখা পুৰণি টায়াৰ নাৰিকলৰ কুৰুকা বা বৰষুণৰ পানী জমা হৈ থাকিব পৰা কিবা পাত্ৰ সেইবোৰ একেবাৰে পৰিষ্কাৰ কৰি ৰাখিব লাগে সেইবোৰত জমা হৈ থকা লেতেৰা পানীত টেইটো মহে কণী পাৰি বংশ বৃদ্ধি কৰে আৰু মানুহৰ মাজত বেমাৰৰ বীজাণু বিয়পায় তহঁতে জাননে প্ৰদূষণে কেৱল এটা অস্বাস্থ্যকৰ পৰিৱেশৰে সৃষ্টি নকৰে ই এখন ঠাইক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো এখন অপৰিষ্কাৰ ঠাই হিচাপে পৰিগণিত কৰে নাই নাই ছাৰ মই মোৰ গাঁওখনক কেতিয়া অপৰিষ্কাৰ ঠাইলৈ পৰিগণিত হ'ব দিব নোৱাৰোঁ ছাৰ তোৰ উৎসাহ দেখি মই বৰ ভাল পাইছোঁ নিয়ৰ কিন্তু কি জান এজন ব্যক্তিয়ে এদিনতে ইয়াক কৰা সম্ভৱ নহয় আমি সকলোৱে নিজৰ নিজৰ অঞ্চলত ইয়াৰ বিষয়ে জনসজাগতা সৃষ্টি কৰি এখন নিৰ্মল নিকা স্বচ্ছ ভাৰতবৰ্ষ গঢ়ি তুলিবলৈ হাতে কামে লাগিলেহে হ'ব আৰু তহঁতে জাননে এই স্বচ্ছ ভাৰত অভিযান সফল কৰি তুলিবলৈ আৰু আমাৰ চাউপাশ পৰিষ্কাৰ কৰি ৰাখিবলৈ কি কি উপায় অৱলম্বন কৰিব পাৰি সেই সম্পৰ্কে আমি আমাৰ দিহা পৰামৰ্শ তথা মতামতো চৰকাৰলৈ পঠিয়াব পাৰোঁ মাই গভ অসমৰ যোগেদি ছাৰ মইও মোৰ পৰামৰ্শ চৰকাৰলৈ আগবঢ়াম ছাৰ মই আগবঢ়াম হ'ব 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 তহঁতৰ আগ্ৰহ দেখি মোৰ সঁচাই ভাল লাগিছে তহঁতে আহ হা তেনেহ'লে আমিও স্বচ্ছ ভাৰত অভিযানৰ দৰে এখন দায়িত্বশীল আঁচনিৰ যোগেদি আমাৰ চাৰিও দিশ পৰিষ্কাৰ কৰাৰ সংকল্প গ্ৰহণ কৰোঁ আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাই যে ঈশ্বৰ পৰায়ণতা এই মন্ত্ৰৰে দীক্ষিত হয় স্বচ্ছতা সম্পৰ্কে আমি সজাগ হওঁ আমি হৈছোঁ দেশৰ ভৱিষ্যত দেশখনক নিকা আৰু সুৰক্ষিত কৰি ৰখাটো আমাৰ আহক আমাৰ লগত আপোনালোকে সহযোগ কৰক